কবিতাৰ শিৰোনাম আইতা এটি শব্দ নহয়। কথা নীলোৎপল কলিতা। আবৃত্তি কংকন নাথ, নীলোৎপল কলিতা। সম্পাদনা প্ৰিয়ম ডেকা। আইতা আইতা এটি শব্দ নহয়, মৰম ভাল পোৱাৰ নিদৰ্শন। নাতি এটি শব্দ নহয়, আইতাৰ বাবে সুখ দুখ হাঁহি কান্দোনৰ সংমিশ্ৰণ। আইতাই বুজি পায় আইতাই নাতিৰ ভাৱ কৰ্ম সৃষ্টিৰ অন্তৰাল। আইতা য'ত আৰম্ভ হয় জীৱনৰ সাৰ্থকতা। আইতা য'ত আৰম্ভ হয় মৰম ভাল পোৱা। আইতা যিয়ে শিকায় মানুহ হ'বলৈ, মানুহ হিচাপে আনক গঢ়িবলৈ। শব্দৰে নোৱাৰি ব্যক্ত কৰিব, ভাষাৰে নোৱাৰি বুজাই শেষ কৰিব আইতা শব্দৰ তাৎপৰ্য। যেতিয়া তই হাঁহি দিয় আইতা, আৰম্ভ হয় মোৰ মনত আনন্দৰ এজাক বৰষুণ। যেতিয়া মোৰ সুখ দেখি আনন্দ কৰ তই, মোৰ কৰ্মত সন্তুষ্ট হৈ কিবা এটা মতামত দিয় তই, তেতিয়া সাৰ্থক যেন অনুভৱ হয় মোৰ জীৱন। আৰু যেতিয়া তই দুখ কৰ মোৰ দুখত, উচুপি উঠে মোৰ বুকু তোক হেৰুৱাৰ তাৰণাত। আইতা থাকিবিনে তই অনিৰ্দিষ্ট কাললৈ, মোৰ জীৱনৰ অন্তিম ক্ষণলৈ? সিঁচিবিনে বীজ মোৰ জীৱন পথাৰত, চপাবিনে মোৰ সফলতাৰ খেতি আগুনৰ পথাৰত? থাক না তই মোৰ জীৱনৰ অন্তিম ক্ষণলৈ, সজাই দেচোন তোৰ সাধুকেইটাৰ দৰে মোৰ জীৱনৰ সমীকৰণটো। আইতা অ আইতা তই শুই নপৰিবিচোন, হাঁহিটো সেমেকা কৰি নিদিবিচোন। চাচোন আইতা, অ আইতা চাচোন, মই পঢ়াই নাই আজি, মোক গালি পাৰচোন। চাচোন মায়ে মোক খেলিব যোৱাৰ বাবে গালি পাৰি আছে, মাক কচোন তই, মোৰ হৈ অলপ ওকালতি কৰচোন। আইতা অ আইতা মই জীৱন যুদ্ধলৈ যাবলৈ ওলাইছো অ, মোৰ শিৰত তই এবাৰ স্পৰ্শ কৰচোন। একাজলি আশীৰ্বাদ দেচোন, আজৰি আনিম দুহাতেৰে তোৰ আশাৰ ভঁৰালটি। ঘূৰি যাম দিগন্তৰ সিটো পাৰলৈ, আল ফুলে তোৰ দুহাতত বুজি দিম মোৰ সুখৰ দুখ। আইতাক কোনেও অৱজ্ঞা নকৰিব, সকীয়াই দিলোঁ। যেতিয়া মোৰ আইতাৰ বয়সৰ আন কিছুমান আইতাক মই বৃদ্ধাশ্ৰমত দেখোঁ, মোৰ বুকুৱে কান্দি উঠে। আৰু প্ৰশ্ন সুধিব খোজে সেইসকলক যিসকলে তেওঁলোকৰ মাকক বৃদ্ধাশ্ৰমত থৈ কণ কণ ল'ৰা ছোৱালীকেইটাক আইতাকৰ মৰমৰ পৰা বঞ্চিত কৰিলে। সাহস ক'ত পালে আপোনালোকে? সমাজত আপুনি এজন ডাঙৰ মানুহ হ'লেও আপোনাৰ সন্তানৰ চকুত আপুনি তেনে নগণ্য। আজি আপুনি আপোনাৰ মাক অৱজ্ঞা কৰিলে, আপোনাৰ সন্তানক আইতাকৰ মৰমৰ পৰা বঞ্চিত কৰিলে। কিন্তু সময় গতিশীল, কাইলৈ আপোনাক আপোনাৰ সন্তানে অৱজ্ঞা কৰিব, আপোনাকো নাতিৰ মৰমৰ পৰা বঞ্চিত কৰিব, সেয়া 100% নিশ্চিত। আইতাৰ মৰমৰ পৰা সন্তানক বঞ্চিত নকৰিব। আইতাই দিয়া শিক্ষা অবিহনে জীৱন অমূলকে নহয়, অসম্ভৱ। আইতা হাঁহি কান্দোনৰ সুখ দুখৰ সংমিশ্ৰিত লগৰী। আইতা এটা যুগৰ বহু সোণালী মুহূৰ্তৰ অলেখ মৃথা স্মৃতি। আইতা বৰ্ণনা কৰিব নোৱাৰা আৰু বহুতো। আইতা এটি শব্দ নহয়, সঁচাই আইতা কেৱল মাত্ৰ এটি